মাই ডিয়ার ফ্রেন্ডস, মই আজি ইংলিছ যে পেডাগজিৰ ওপৰত আন এটি খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো আপকামিং আসাম টেটৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'ব। তো আপোনালোকে জানে মই ইংলিছ গ্ৰামাৰ আৰু ইংলিছ পেডাগজি লগতে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ আৰু এইকেইটা টপিক অলৰেডি কমপ্লিট কৰিলোঁ। যদি কোনোবাই সেই ভিডিঅ'বোৰ চোৱা নাই, ইউটিউবত গৈ ৰয় ইংলিছ লাৰ্ণিং একাডেমি চাৰ্চ কৰক আৰু প্লে'লিষ্টত গৈ আপোনাৰ প্ৰয়োজনীয় ভিডিঅ'বোৰ চাই লওক আৰু কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে পৰৱৰ্তী ভিডিঅ' আপলোড কৰাৰ লগে লগে সোনকালে ন'টিফিকেশ্যনটো পাই যায়। তো মই আজিৰ ভিডিঅ'টোত মই মেথডছ এপ্ৰ'চেছ টেকনিক্স ষ্ট্ৰেটেজিজ অফ টিচিং ইংলিছ ইয়াৰ কেইবাটাও খুবেই গুৰুত্বপূৰ্ণ এম চি কিউ আলোচনা কৰিম। পৰীক্ষাত অহাৰ খুবেই সম্ভাৱনা আছে এইবোৰ। তো বলা আমি পলম নকৰি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। তো ফাৰ্ষ্ট কুৱেশ্যন, হুইচ মেথড হেল্পছ ইউ টু ডেভেলপ স্কিলছ ইন গ্ৰামাৰ, ৰিডিং, ভোকাবুলাৰী এণ্ড ট্ৰেঞ্চলেশ্যন? আৰু মই অলৰেডি এই টপিকটোৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিছোঁ দুই তিনিটামান, যদি কোনোবাই চোৱা নাই চাই ল'ব, তাত একেবাৰে ডিটেইলছ আলোচনা কৰিছোঁ মই। সেইবোৰ বস্তু জনা থাকিলে পাৰিলে এই ভিডিঅ'টো চোৱাৰ আগতে মেথডছ, তাৰপিছত এপ্ৰ'চ, টেকনিক, ষ্ট্ৰেটেজিছ লৈ মই ভিডিঅ' প্ৰস্তুত কৰিছোঁ, সেইটো চাই লওক, বহু কামত দিব আৰু এই এম চি কিউবোৰ কৰাটো হেল্পফুল হ'ব। তো ফাৰ্ষ্ট এম চি কিউলৈ গৈছোঁ। ফাৰ্ষ্ট এম চি কিউ দিয়া আছে, হুইচ মেথড হেল্পছ টু ডেভেলপ স্কিলছ ইন গ্ৰামাৰ, কোনটো মেথডে গ্ৰামাৰৰ স্কিল ডেভেলপ কৰাত সহায় কৰে, ৰিডিঙত ৰিডিং স্কিল ডেভেলপ কৰাত সহায় কৰে, তাৰপিছত ভোকাবুলাৰী আৰু ট্ৰেঞ্চলেশ্যন, মানে কোনটো মেথডে গ্ৰামাৰ, ৰিডিং, ভোকাবুলাৰী আৰু ট্ৰেঞ্চলেশ্যন ডেভেলপ কৰাত কি কৰে, সহায় কৰে। তো ইয়াৰ অপশ্যন এ আছে ডাইৰেক্ট মেথড, অপশ্যন বি আছে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড, অপশ্যন চি আছে অডিঅ' লেংগুৱেজ মেথড আৰু অপশ্যন ডি আছে বাই লেংগুৱেজ মেথড। তো ইয়াৰ সঠিক অপশ্যনটো হ'ব গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড। আপোনালোকে জানে যে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডত কি কৰা হয়, টাৰ্গেট লেংগুৱেজটো শিকোৱাৰ বাবে টাৰ্গেট লেংগুৱেজটো কি কৰা হয়, মানে ট্ৰেঞ্চলেশ্যন কৰি, ট্ৰেঞ্চলেট মানে অনুবাদ কৰি কি কৰা হয়, শিকোৱা হয়। তো ইয়াৰ সঠিক অপশ্যনটো হ'ব অপশ্যন বি। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ টু লৈ। কুৱেশ্যন নম্বৰ দিয়া আছে, হুইচ মেথড ইজ ন'ন এজ নেচাৰেল মেথড, কোনটো মেথডক আকৌ নেচাৰেল মেথড বুলি জনা যায়। অপশ্যন এ আছে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড, অপশ্যন বি আছে অডিঅ' লেংগুৱেজ মেথড, অপশ্যন চি আছে বাই লেংগুৱেজ মেথড, অপশ্যন ডি আছে ডাইৰেক্ট মেথড। ডাইৰেক্ট মেথড, তো ইয়াৰ সঠিক অপশ্যনটো হ'ব অপশ্যন ডি। ডাইৰেক্ট মেথডটোক কি বুলি জনা যায়, নেচাৰেল মেথড বুলিও জনা যায়। নেক্সট থ্ৰী নম্বৰলৈ আহিছোঁ। থ্ৰী নম্বৰত দিয়া আছে, মাদাৰ টাং ডমিনেটছ ইন, কোনটো মেথডত মাদাৰ টাঙে একেবাৰে পূৰা আধিপত্য বা দখল কৰে বা বেছি মাদাৰ টাং ইউজ কৰা হয়। অপশ্যন এ দিয়া আছে ডাইৰেক্ট মেথড, অপশ্যন বি দিয়া আছে গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড, আৰু অপশ্যন চি আছে বাইলেংগুৱেজ মেথড, আৰু অপশ্যন ডি আছে অল অফ দ্য এবভ, মানে ওপৰৰ আটাইকেইটা। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব, গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথড, কাৰণ গ্ৰামাৰ ট্ৰেঞ্চলেশ্যন মেথডত কি কৰা হয়, টাৰ্গেট লেংগুৱেজটো মাদাৰ টাঙত ট্ৰেঞ্চলেট কৰি কি কৰা হয়, শিকোৱা হয়। তো ইয়াৰ সঠিক অপশ্যন হ'ব অপশ্যন বি। নেক্সট আহিছোঁ, ফোন নম্বৰ দিয়া আছে, ইন হুইচ মেথড অৰ এপ্ৰ'চ দ্য ফোকাছ ইজ অন ইউজিং লেংগুৱেজ ৰেডাৰ দেন দ্য এনালাইচিছ অফ লেংগুৱেজ এণ্ড দ্য লেংগুৱেজ ইজ টট ইমপ্লিচিটলি ৰেডাৰ দেন এক্সপ্লিচিটলি, কোনটো মেথড বা এপ্ৰ'চত ইউজৰ বা ভাষাৰ ইউজৰ ওপৰত, ভাষাৰ ব্যৱহাৰৰ ওপৰত গুৰুত্ব দিয়া হয়, ভাষাৰ বিশ্লেষণ বা এইবিলাকৰ বা এক্সপ্লিচিটি আৰু ইমপ্লিচিটিৰ ওপৰত গুৰুত্ব নিদি কেৱল ভাষাৰ ব্যৱহাৰৰ ওপৰতে কি কৰা হয়, গুৰুত্ব দিয়া হয়। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব, অপশ্যন এ আছে ডাইৰেক্ট মেথড, অপশ্যন বি আছে
कम्युनिकेटिव मेथड, ऑप्शन सी ऐसे स्ट्रक्चरल मेथड और ऑप्शन डी ऐसे ग्रामर ट्रांसलेशन मेथड। तो यार सठिक ऑप्शन तो हम ऑप्शन बी कम्युनिकेटिव एप्रोच कि कोनो ग्रामर तारपिछत इम्प्लिसिटी एक्सप्लिसिटी तारपिछत एनालाइसिस एबिलাকর ওপৰতে গুৰুত্ব নিদি কেৱল ব্যৱহাৰৰ ওপৰত ভাষাৰ ব্যৱহাৰৰ ওপৰত কি কৰা হয় গুৰুত্ব দিয়া হয়। তো ইয়াৰ সঠিক অপচনটো হ'ব অপচন বি। নেক্সট ইছু 5 নম্বৰ লৈ 5 নম্বৰ দিয়া আছে হোৱাট ইজ দ্য বেছ অফ এ গ্ৰামাৰ ট্ৰেন্সলেচন মেথড। গ্ৰামাৰ ট্ৰেন্সলেচন মেথডৰ বেছ কি, বেছ মানে ভেটি বা মূল। অপশন এ আছে ক্লাছৰুম টিচিং, অপশন বি আছে আউটডোর টিচিং, অপশন সি আছে টেক্সট বুক আৰু অপশন ডি আছে প্ৰনান্সিয়েশ্যন প্ৰেক্টিচ। তো ইয়াৰ সঠিক অপশ্যনটো হ'ব গ্ৰামাৰ ট্ৰেন্সলেচন মেথডটো কি কৰা হয় টেক্সট বুকৰ যিখিনি লেচন সেই লেচনখিনি মাদাৰ টাঙত কি কৰা হয় ট্ৰেন্সলেট কৰি ল'ৰা ছোৱালীক শিকোৱা হয়। তো ইয়াৰ বেজ হ'ব কি টেক্সট বুক। নেক্সট 6 নম্বৰলৈ আহিছোঁ, 6 নম্বৰত দিয়া আছে, 6 নম্বৰত দিয়া আছে দ্য অল্ডেষ্ট এণ্টি ক্লাছিকেল মেথড ইজ। অল্ডেষ্ট আৰু ক্লাছিকেল মেথড বুলি কোৱা হয় কোনটো মেথডক। অপশ্যন এ আছে গ্ৰামাৰ ট্ৰেন্সলেচন মেথড, অপশ্যন বি আছে বাইলেংগুৱেল মেথড, অপশ্যন ডি আছে, অপশ্যন চি আছে ডাইৰেক্ট মেথড, অপশ্যন ডি আছে অডিঅ' লেংগুৱেল মেথড। তো ইয়াৰ সঠিক অপশ্যনটো হ'ব অপশ্যন এ অল্ডেষ্ট আৰু ক্লাছিকেল মেথড। ওল্ডেষ্ট আৰু ক্লাছিকেল মেথড কোনটো মেথড কোৱা হয় গ্ৰামাৰ ট্ৰেন্সলেচন মেথড বুলি কোৱা হয়। এইটো হ'ল আটাইতকৈ পুৰণি মেথড। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব অপশ্যন এ। নেক্সট ইছু 7 নম্বৰ লৈ, 7 নম্বৰত দিয়া আছে, 7 নম্বৰত দিয়া আছে ইনিচিয়েলি হু এডপ্টেড দ্য সাবস্টিটিউশনাল মেথড। সাধারণত কোনে সাবস্টিটিউশনাল মেথডটো এডপ্ট কৰিছিল। অপশ্যন এ আছে ডনসন, অপশ্যন বি আছে কিংসলি, অপশ্যন সি আছে পালমাৰ, অপশ্যন ডি আছে মেকগুলি। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব সাবস্টিটিউশনাল মেথডটো কোনে এডপ্ট কৰিছিল। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব অপশ্যন সি পালমাৰে। তো ইয়াৰ সঠিক অপশ্যন সি পালমাৰ। নেক্সট আহিছোঁ 8 নম্বৰ লৈ, 8 নম্বৰ দিয়া আছে উইচ অফ দ্য ফ্লয়িং ইজ নট দ্য চাইল্ড চেণ্টাৰ্ড মেথড। মানে তলত দিয়া কোনটো মেথড বা কোনটো পদ্ধতি শিশু কেন্দ্ৰিক নহয়। অপশ্যন এ দিয়া আছে কো অপাৰেটিভ লাৰ্ণিং মেথড, অপশ্যন বি আছে ডাইৰেক্ট মেথড, অপশ্যন চি আছে বাইলেংগুৱেল মেথড, অপশ্যন ডি আছে অডিঅ' লেংগুৱেল মেথড। তো তলত দিয়া কোনটো এই মেথড চাৰিটাৰ কোনটো মেথড চাইল্ড চেণ্টাৰ্ড নহয় মানে শিশু কেন্দ্ৰিক নহয়। তো ইয়াৰ সঠিক অপশ্যন হ'ব অপশ্যন বি ডাইৰেক্ট মেথড। কিয় ডাইৰেক্ট মেথডটো চাইল্ড চেণ্ট্ৰিক নহয়, কাৰণ ডাইৰেক্ট মেথডটোত কেৱল কি কৰা হয় টাৰ্গেট লেংগুৱেজটো ইউজ কৰা হয়। চাপ'জ আপুনি ইংৰাজী পঢ়াই আছে, ইংৰাজীতে ইংৰাজী ভাষাই কি কৰা হয় ব্যৱহাৰ কৰা হয়, ইয়াত কোনো মাদাৰ টাং ব্যৱহাৰ কৰা নহয়। তো এই মেথডটো শিকোৰ কাৰণে উপযোগী নহয়, সেইকাৰণে ইয়াৰ সঠিক অপশ্যনটো কোনটো হ'ব অপশ্যন বি। নেক্সট 8 নম্বৰলৈ আহিছোঁ, 9 নম্বৰলৈ আহিছোঁ, 9 নম্বৰত দিয়া আছে ড্ৰিলিং ইজ এ টিচিং লাৰ্ণিং টেকনিক অৰ এ ষ্ট্ৰেটেজি ইন ড্ৰিলিং। মানে বাৰে বাৰে প্ৰেক্টিচ কৰা টিচিং লাৰ্ণিং প্ৰচেছত বা টেকনিকত বা ষ্ট্ৰেটেজিজ। ড্ৰিলিং ইজ এ টিচিং লাৰ্ণিং টেকনিক অৰ ষ্ট্ৰেটেজি। ড্ৰিলিং হ'ল শিকন কৌশল বা পদ্ধতি ইন মানে কিহৰ। অপশ্যন এ দিয়া আছে কনষ্ট্ৰাক্টিভিষ্ট লেংগুৱেজ টিচিং, অপশ্যন বি আছে ষ্ট্ৰাকচাৰালিজম, অপশ্যন চি আছে কমিউনিকেটিভ লাৰ্ণিং আৰু অপশ্যন ডি আছে লেক্সিকেল এপ্ৰ'চ। তো ড্ৰিলিং ড্ৰিলিং মানে বাৰে বাৰে প্ৰেক্টিচ কৰা কোনটো টিচিং কোনটো টেকনিকত বা ষ্ট্ৰেটেজিত ড্ৰিলিং বাৰে বাৰে কি কৰা হয় ব্যৱহাৰ কৰা হয় মানে বাৰে বাৰে প্ৰেক্টিচৰ ওপৰত বেছি গুৰুত্ব দিয়া হয়। তো ইয়াৰ সঠিক অপশ্যনটো হ'ব অপশ্যন বি ষ্ট্ৰাকচাৰালিজম মানে গঠনবাদৰ ওপৰত। নেক্সট ইয়াৰ সঠিক অপশ্যন অপশ্যন বি। নেক্সট 10 নম্বৰলৈ আহিছোঁ, 10 নম্বৰত দিয়া আছে, 10 নম্বৰত দিয়া আছে কমিউনিকেটিং লেংগুৱেজ, কমিউনিকেটিং লেংগুৱেজ টিচিং লেছ
एम्फेसिस ऑन कम्युनिकेटिंग लैंग्वेज टीचिंग कम्युनिकेटिव लैंग्वेज और कम्युनिकेटिंग लैंग्वेज टीचिंग लेस एम्फेसिस ऑन कम्युनिकेटिव বা কমিউনিকেটিং লেংগুৱেজ টিচিঙে কিহৰ ওপৰত গুৰুত্ব দিয়ে? অপশ্যন এ আছে গ্ৰামাটিকেল কম্পিটেঞ্চি, অপশ্যন বি আছে ইউজ লেংগুৱেজ ইউজ, অপশ্যন বি আছে ফৰ্ম আৰু অপশ্যন ডি আছে ৰাইটিং। তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব? কমিউনিকেটিং লেংগুৱেজ টিচিঙে কিহৰ ওপৰত গুৰুত্ব দিয়ে বা জোৰ দিয়ে? তো ইয়াৰ সঠিক অপশ্যনটো হ'ব অপশ্যন বি, লেংগুৱেজ ইউজৰ ওপৰতে গুৰুত্ব দিয়ে। তো এয়াই আছিল আজিৰ ভিডিঅ'টো। পাৰিলে এইবোৰ বহীত লিখি লৈ ভালকৈ প্ৰেক্টিচ কৰিব। এইবোৰৰ ভিতৰতো কমন পৰাৰ খুবেই সম্ভাৱনা আছে। তো পিছত এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। আৰু কিবা টপিকৰ ওপৰত ভিডিঅ'ৰ প্ৰয়োজন হ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। তো পিছত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ।